স্বাগতমজনা মহিমাক যে ধুমুহা বৰষুণৰ মাজতে সংঘটিত হৈছে এই শোকাবহ ঘটনা বজ্য পৰি মৃত্যুমুখত পৰিছে আঠজন কইলোকে ইয়াৰে ছজন শিক্ষার্থী আছিল বুলি জানিব পৰা গৈছে উল্লেখ যে 24 ঘণ্টাত বজ্য পৰি মৃত্যুমুখত পৰিছে 10জন কইলোকে আৰু হাই এলার্ট দিয়া হৈছে ৰাজ্যখনৰ ইতিমধ্যে জনুৱা হৈছে যে 28 তাৰিখলৈ বৰষুণ ধুমুহা বৰষুণ বজ্যপাত পৰিব বুলি জানিব পৰা গৈছে সতৰ্ক হৈ থাকিবৰ বাবে সকলোকে পৰামৰ্শ আগবঢ়াইছে কিয়নো 24 ঘণ্টাতে 10জন কইলোকে মৃত্যুমুখত পৰিছে আৰু ধুমুহা বৰষুণৰ মাজতে সংঘটিত হৈছে অতি শোকাবহ ঘটনা ধুমুহা বৰষুণৰ মাজতে এই শোকাবহ ঘটনা সংঘটিত হৈছে মৃত্যুমুখত পৰিছে বহুকেইজন ব্যক্তি ইয়াৰ ভিতৰতে বহুকেইজন শিক্ষার্থী আছিল বুলি জানিব পৰা গৈছে বজ্য পৰি 6জন শিক্ষার্থী মৃত্যুমুখত পৰিছে মুঠ 8জন আঠজনে প্রাণ হেরাইছে বজ্য পরি আঠজনে প্রাণ হেরাইছে আর এই পর্যন্ত 24 ঘন্টা 10জন লোকের মৃত্যু হওয়ার খবর আহি পড়িছে বজ্য পরি অতি ভয়াবহ ঘটনা সংঘটিত হয়েছে ছত্তিশগড়ের রাজনন্দ গাঁওর জেলাত সংঘটিত হয়েছে এই শোকাবহ ঘটনা বজ্য পরি মৃত্যুমুখত পরিছে 10জন লোকে দীর্ঘ সময় ধরে ভয়াবহ রূপ ধারণ করেছে বতরে ভয়াবহ রূপ ধারণ করেছে আৰু এই ৰাজ্যখনৰ প্ৰান্তে প্ৰান্তে মুখলধাৰ বৰষুণ হৈছে বুলি জানিব পৰা গৈছে মুখলধাৰ বৰষুণৰ লগতে বজ্য ধুমুহা বৰষুণৰ লগত মৃত্যুমুখত পৰিছে 10জনকৈ ব্যক্তি বিজুলী ধেৰেকনি লৈ জাৰি কৰা হৈছে হাই এলাৰ্ট জাৰি কৰা হৈছে যিহেতু ইয়াত কালঘূৰ্ণি ইয়াগিৰ প্ৰভাৱ 27 ছেপ্টেম্বৰলৈ ৰাজ্যখনত ভয়াবহ হৈ থাকিব বতৰ ভয়াবহ হ'ব প্ৰকৃতিয়ে ভয়াবহ ৰূপ ধাৰণ কৰিছে বজ্য পৰি মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে 10জনকৈ 24 ঘণ্টাত 10জনলৈকে প্ৰাণ হেৰুৱাইছে আনফালে আকৌ শিক্ষাৰ্থী আছিল ইয়াৰে ভিতৰতে 6জন শিক্ষাৰ্থীয়ে প্ৰাণ হেৰুৱাইছে 8জনকৈ প্ৰাণ হেৰাইছে এই মুহূৰ্তলৈকে 8জনকৈ প্ৰাণ হেৰুৱা খবৰ আহি পৰিছে বৰষুণ ধুমুহা বৰষুণৰ মাজতে মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে বজ্য পৰি 10জনকৈ ইয়াৰে 6জন শিক্ষাৰ্থী আছিল বুলি জানিব পৰা গৈছে ধুমুহা বৰষুণৰ বাবে হাই এলাৰ্ট ইতিমধ্যে ৰাজ্যখনত দিয়া হৈছে 28 তাৰিখলৈ প্ৰচণ্ড ধুমুহা বৰষুণ অব্যাহত থাকিব বজ্য পৰি 6জন শিক্ষাৰ্থীসহ 8জনে প্ৰাণ হেৰুৱাইছে 6জন আছিল শিক্ষাৰ্থী আৰু এই পৰ্যন্ত 24 ঘণ্টাত মুঠ 10জন লোকে প্ৰাণ হেৰুৱাইছে আপুনি ভাবক 24 ঘণ্টাত যদি বজ্য পৰিয়ে 10জনকৈ প্ৰাণ হেৰুৱাই তেন্তে কিমান ভয়াবহ হৈছে পৰিস্থিতি ইতিমধ্যে ৰাজ্যখনত হাই এলাৰ্ট দিয়া হৈছে 28 তাৰিখলৈ ধুমুহা বৰষুণ বজ্যপাতৰ সংহাৰ চলিব বুলি জানিব পৰা গৈছে ইয়াৰ ঠায়ে ঠায়ে ৰাজপথ বন্ধ হৈ পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছসমূহ পৰিছে ৰাজপথতে প্ৰকাণ্ড গছসমূহ বাগৰি পৰাৰ বাবে যান বাহন চলাচল কৰিব পৰা নাই ঘণ্টা ঘণ্টা ধৰি ৰৈ থাকিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে বহু যাত্ৰীয়ে বাহনৰ ওপৰতো পৰিছে প্ৰকাণ্ড গছ দেখা পাইছে দৃশ্যাংশ আহি পৰিছে বাহনৰ ওপৰতে চলন্ত বাহনৰ ওপৰতো এনেদৰে প্ৰকাণ্ড গছ বাগৰি পৰিছে যাৰ ফলত বহুকেইগৰাকী ব্যক্তি আহত হোৱাৰো খবৰ আহি পৰিছে ধুমুহা বৰষুণে অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে বিভিন্ন প্ৰান্ততে শংখলীলা চলিছে ধুমুহা বৰষুণত আৰু ইতিমধ্যে বজ্য পৰি 8জন লোকে প্ৰাণ হেৰুৱাইছে আনফালে আকৌ 24 ঘণ্টাত 10জন লোকে বজ্য পৰি মৃত্যুমুখত পৰিছে গতিকে বৰষুণৰ সময়ত আপোনালোকে সতৰ্কতা অৱলম্বন কৰক সাৱধানতা অৱলম্বন কৰক যিহেতু হাই এলাৰ্ট দিয়া হৈছে অসমতো সমাঞ্চলটো অসমতো দিয়া হৈছে য়েল্লো এলাৰ্ট দিয়া হৈছে কালঘূৰ্ণি ইয়াগিৰ যি ভয়াৱহ ৰূপৰ বাবে এতিয়া হাই এলাৰ্ট দিয়া হৈছে প্ৰচণ্ড ধুমুহা বৰষুণ 29 ছেপ্টেম্বৰলৈ অব্যাহত থাকিব ইয়াৰ ৰাজ্যজুৰি কালঘূৰ্ণি সংহাৰ ইয়াৰ লগতে ইয়াত দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড ধুমুহা বৰষুণ ছত্তিশগড় ৰাজনন্দগাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনা বজ্য পৰি মৃত্যুমুখত পৰিছে মুহূৰ্তৰ ভিতৰতে 6জনকৈ লোকে প্ৰাণ হেৰুৱাইছে 6জনকৈ ছাত্ৰৰ প্ৰাণ হেৰুৱাইছে ইয়াৰ উপৰি 24 ঘণ্টাত মুঠ 10জন লোকে প্ৰাণ হেৰুৱাইছে বজ্য পৰি ইয়াত ধুমুহা বৰষুণৰ মাজতে শোকাবহ ঘটনা সংঘটিত হৈছে ৰাজপথত বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ যাৰ ফলত যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে ঘণ্টা ঘণ্টা ধৰি যাত্ৰীসকল আবদ্ধ হৈ থাকিব লগা পৰিস্থিতি সৃষ্টি হৈছে আন আন প্ৰান্তটো চলন্ত বাহনৰ ওপৰতো বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ যাৰ ফলত বহু যাত্ৰী আহত হোৱাৰো খবৰ আহি পৰিছে গতিকে সাৱধান হওক সতৰ্কতা অৱলম্বন কৰক ৰাজ্যটো দিয়া হৈছে যিহেতু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে 29 ছেপ্টেম্বৰলৈ ধুমুহা বৰষুণ বজ্যপাতৰ সংহাৰ থাকিব বুলি জানিব পৰা গৈছে আৰু শেহতীয়াকৈ বজ্য পৰি ৰাজ্যটো অসমতো বহুকেইজন ব্যক্তিয়ে প্ৰাণ হেৰাবলগীয়া হোৱা ঘটনাও ঘটিল গতিকে ধুমুহা বৰষুণৰ সময়ত আপুনি সাৱধানতা অৱলম্বন কৰক পৰাপক্ষত 29 ছেপ্টেম্বৰলৈ দূৰণিলৈ নিশা যাত্ৰা নকৰিব ইয়াৰ দৃশ্যাংশ চাওক কেনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে ৰাজপথত বাগৰি পৰিছে চলন্ত বাহনত বাগৰি পৰিছে এক ভয়াৱহ পৰিস্থিতিৰ আচলতে সৃষ্টি হৈছে আৰু ইয়াৰে মাজতে ছত্তিশগড়ত 24 ঘণ্টাত 10জনকৈ ব্যক্তিয়ে প্ৰাণ হেৰাবলগীয়া হোৱা ঘটনা ঘটিছে বজ্য পৰি প্ৰাণ হেৰুৱাইছে 24 ঘণ্টাত 10জনকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱাইছে আনফালে আকৌ 6জন শিক্ষাৰ্থী মৃত্যুমুখত পৰিছে বজ্য পৰি গতিকে এই সময়ত যদি সাৱধানতা অৱলম্বন নকৰে তেন্তে অতি ভয়াৱহ হৈ পৰিব পাৰে পৰিস্থিতি আপোনাৰ লগতো ভয়াৱহ ঘটনা সংঘটিত হ'ব পাৰে তাৰ বাবে সাৱধান হওক সতৰ্কতা অৱলম্বন কৰক
সমগ্র দেশতে বলে কব লাগবে এক প্রকার ভয়াবহ হয়ে পড়েছে, প্রকৃতিয়ে ভয়াবহ রূপ ধারণ করেছে, রুদ্র রূপ ধারণ করেছে। ইয়ারে মাজরে দশজন, চব্বিশ ঘন্টার যদি দশজন লোকের প্রাণ হেরায় বজ্রপুরে, আপনি ভাবক কি ভয়াবহ হয়েছে পরিস্থিতি। ছত্তিশগড় দেখবলে পাওয়া গেছে দশজন লোকের মৃত্যুমুখ পড়েছে, এই পর্যন্ত প্রাণ হেরাইছে। ইয়ার ভিতর ছজন শিক্ষার্থীর প্রাণ হেরার খবর আহি পড়েছে। দেশ কপাই যাওয়া শোকাবহ ঘটনা বলে কব লাগিব, ধুমুহা বরষুণ বজ্রপুরী, ছজন শিক্ষার্থী মৃত্যুমুখত পড়েছে আর চব্বিশ ঘন্টা দশজন লোকের প্রাণ হেরাইছে। ছত্তিশগড়ের রাজনন্দ জেলাত বতরে সংহারী রূপ ধারণ করেছে, গতি বরষুণের সময় আপনি সাবধানতা অবলম্বন করক, সতর্কতা অবলম্বন করক, অতি ভয়াবহ হয়ে পড়েছে আসলে পরিস্থিতি। চব্বিশ ঘন্টাতে দশজন লোকের মৃত্যুমুখত পড়েছে আর যেহেতু এটা হাই এলার্ট দিয়া হয়েছে, আঠাইশ তারিখলে ভয়াবহ হব, পরিস্থিতি ভয়াবহ হব বলে জানবা গৈছে।